নমস্কার মই মজুতি আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মজুতি মিলি আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল পুনৰবাৰ স্বাগতম জনাইছো চ' আপোনালোকক ধন্যবাদ বহুত বহুত ধন্যবাদ আপোনালোকৰ মৰম চেনেহৰ বাবে আজি মই ইমানখিনি সন্মান পাইছোঁ চ' কি সন্মান পালোঁ আপোনালোকক ক'ম দিচাংমুখত অনুষ্ঠিত বজাৰ গৃহৰ ওচৰতে প্ৰবাজিন ডাঙৰীয়াৰ মৃত্যুবাৰ্ষিক সোঁৱৰণিত আমাক মিলন দাই মাতি আমাৰ ইউটিউবাৰসকলক আৰু কভাৰ চং আৰ্টিষ্টসকলক মাতি সম্বৰ্ধনা অনুষ্ঠানৰ কাৰণে আমাক মাতিলে চ' মিলন দাক আমাক বহুত বহুত ধন্যবাদ জনাইছোঁ আমাৰ ইউটিউবাৰ আৰু আৰ্টিষ্টসকলৰ ফালৰ পৰা চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব আগলৈকে আমাক কেনেদৰে সম্বৰ্ধনা জনায় এই জেগাডোখৰ এই ঠাইডোখৰ আপোনালোক সকলোৰে পৰিচিত দিচাংমুখ গাড়ী ষ্টেচন ইয়াৰ সন্মুখতে ধুনীয়াকৈ এই অনুষ্ঠান কৰা হৈছে এইটো হৈছে শিৱ মন্দিৰ আপোনালোকে চাব পাৰে আৰু মানুহ ভিৰ চাই লওক কেনেকুৱা ভিৰ হৈ আছে চ' ভিডিঅ'টো আগলৈ চাই থাকিব আপোনালোকে থাম্বনেইলটো চাই গমেই পালে কাৰ কি অনুষ্ঠান চ' এইজনৰে অনুষ্ঠান পতা হৈছে আপোনালোকে চাব পাৰে মোৰ পিছফালে কিমান মানুহ অ' আই এম ভেৰি নাৰ্ভাছ আৰু লগতে আৰু বহুত দিনৰ মই আজি নাচিবলৈ পাইছে চ' এওঁলোকৰ বহুত এক্সাইটেড ডান্স কৰিব পাৰে ন বছৰ মৃত হৈ আছে ভিতৰলৈ সোমাই যাওঁচোন আপোনালোকৰ ভিতৰৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টো আগলৈ চাই থাকিব এই দিচাংমুখতে গণশিল্পী বিক্ৰম সিং য়েন ক্ষেত্ৰত সাধাৰণ অধিৱেশন পাতিছিল মিচিং দুৰ্ভিকাবাঙৰ আৰু দুৰ্ভিকাবাং তেতিয়াই সমাজৰ মাজলৈ এটা সাংস্কৃতিক সংগঠন বুলি এটা স্থান পাবলৈ আৰম্ভ কৰিলে আৰু আজি মিচিং দুৰ্ভিকাবাং কেৱল মিচিং সমাজেই নহয় সমগ্ৰ সংস্কৃতিবান সমাজত এটা স্থান পাই আছে চাই লওক চাই লওক কিমান আছে মানুহ ভিডিঅ' কৰা মানুহ অ' মাই ডগছ বন্ধুবৰ মিলন জ্যোতি মিলি আপোনালোকৰ সন্মুখতে আছে এনেকে কৰি বহুত কেইগৰাকী শিল্পী আজি আমাৰ এই সাংস্কৃতিক অনুষ্ঠানত আছে ইয়াৰ পাছতেই আমাৰ সম্বৰ্ধনা অনুষ্ঠান হ'ব ইউটিউবাৰসকলৰ আৰু লগতে প্ৰথমতে এতিয়া আমি অসমৰ মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ হৈ আমি এমিৰ মনোপ্ৰাৰ্থনা কৰি লওঁ ইয়াৰ পিছতেই ইউটিউবাৰ্ছ আৰু কভাৰ আৰ্টিষ্টবোৰক সম্বৰ্ধনা জনাব চ' ভিডিঅ'টো আপোনালোকে চাই থাকিব আগলৈকে ক্ষমা কৰিব মই কিবা কাৰণত সম্বৰ্ধনা জনোৱা ভিডিঅ'টো কৰিব নোৱাৰিলোঁ চ' ফটোকে চাই লওঁ মই ফটোৱে মাৰিব পাৰিলোঁ চ' লগত এজনে মাৰি দিলে এতিয়া গানৰ অনুষ্ঠানটো চাওঁ আহক
Thank you.